मरमरे मोर यूट्यूब चेनेल एन मिक्स स्वागतम जानसो आज मैं मोर एज बंधुर गा बड़ा भल ना खबर लबालों बैक मोर अफिशर सम्मुख आ मैं बैक उठी और मास्क कल मास्क पिन्ह लगे गम पाए कोरोना भाईरासर कारण मास्क लगा ललो मास्क लगाल हेलमेट हेलमेट लगे और मरीगाव भर घर है तो मैं घर पर रेडी हलो अफिश शेष से मोर अफिश छुटर कारण मैं घर पर ऊपर बैक बैक उपाय ना गेटर पर ऊलो बेक गेटर पर ऊल मैं चाहिए ब्लग तो देखा पासे सके मैं बैक आसो आमी आही बंधुजनर घर पालोहि आरु आहिये प्रथमते गोसाईघर भागले चकु राखिलो आरु तेउ गोसाईघर भाग बर सुंदरकै बनाइछे आरु आमाक ड्रइंग रूमते बहिबोले कले आरु आमी बहि विभिन्न धरणर कथा पाते बहि आमार बाबे किछु माने पोनिया आनिले आन्दा इयार पाछते आमाक लेसु खाबोले कले लेसु तेन लोगो घरते हुआ लेसु मालिक तार पासते आमाक साहा खाबोले कोले एतु मोर सा आखा खाय आसे म खाय आसु लगते कुलदीप इफाले आसु एंदा आ इफाले एजन करिम दा सा खाय आसे लगे बुरी बंधुर खबर लय तामुल खाय आमी उभदिलु बातत आही थाकुते आमार परिलक्षित होल সেই অঞ্চলৰ মানুহবিলাকৰ বিলাই বিপত্তি গোটেই অঞ্চলটো বানে প্লাবিত কৰি ৰাখিছে এয়া মানুহবিলাকে যাতায়াতৰ বাবে ভূৰ ব্যৱহাৰ কৰিছে চাৰিওকাষে মাত্ৰ পানী আৰু পানী মোৰ লগৰ কেইজন খোৱা দূৰত ৰৈ আছে কণমানি এজনীয়ে এই ভূৰখন চলাই তেওঁ নিজৰ ঘৰলৈ যাবলৈ চেষ্টা কৰিছে रास्तार आंटु काखे देखिलो एया मानुबिलाके तेउलुकर बोरुधानर खेतीबुर नावेरे चपाइसे तार माने तेउलुकर धानबुर पानी तलत खुमाय गसे आरो ए सरियु काखे पानी आरो पानी আৰু দেখিলো কেইজনমান লোকে তেওঁলোকৰ ধানবোৰ এনেদৰে এটা ডামত কোবাই কোবাই মাৰিছে আৰু কোনোজনক মই তেওঁলোকৰ বৰ্তমানৰ পৰিস্থিতিৰ বিষয়েও কুটপুটা নাই ন সবলক পানী তলৰ সোমাই গৈছে আপোনালোকে বেছে নেকি বেছে নেকি হা এইটো বহুত টান হৈ গ'ল ন বুঢ়া হৈ গ'লগৈ বাটত আহোঁতে আৰু এটা কথা লক্ষ্য হ'ল এই অঞ্চলৰ মানুহে বৰকৈ মাকৈ খেতি কৰে আৰু এয়া মই ৰৈ ইয়াৰ কাষতে চালোঁ আৰু এয়া শুকান জলকীয়াও তেওঁলোকে বাটৰ কাষতে মেলি থৈছে মই আহি এখন বাঁহৰ কাপোৰ পালোঁ কাপোৰখন অলপ থকাৰ বাবে মই তলে দি বাইকখন নমাই পৰিলে মজা লাগিব বাচিলে এটা পুলৰ ওপৰত মই বহি এই কেইজনমান লোকে মাছ মাৰি থকাও চালোঁ তেওঁলোকে মাছ মাৰিবৰ বাবে শেৱালি জাল ব্যৱহাৰ কৰিছে
ইয়াৰ পাছতে আমি আহি বাসনাঘাটৰ এই তিনিআলি জেগাখিনি পাই গ'লোঁ। আহি বাইকৰ ডিলাৰটো, অৰ্থাৎ মই ইয়াৰ পৰা বাইকখন লৈছোঁ। এতিয়া আহি মৰিগাঁৱৰ চিনেমা হলৰ সন্মুখত থকা ৰোহিত বেকাৰীলৈ ততাতৈয়াকৈ আগবাঢ়ি আহিলোঁ। মোৰ লগৰকেইজনে আহি ইতিমধ্যে বেকাৰী পাই গৈছেহি, আৰু এয়া তেওঁলোকে কি খাব তাৰে চোৱা চিতা কৰি আছে। কোনটো খোৱা ঠাণ্ডা হৈছে? নিজে খাই আছে, মোৰ অলপ ভাগ নাই। মই চকলেট বৰ ভাল পাওঁ, আৰু এয়া মাংস এটাকে লৈ খাই আছোঁ। অৱশেষত আহি মই অফিচ পাই গ'লোঁ। আহি অফিচত এবাৰ সোমাই ঘৰলৈ উভতিলোঁ। ফ্ৰেণ্ড, যদিহে আজি মোৰ এই ব্লগ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে, তেন্তে এটা লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে কাষতে থকা বেল আইকনটো দবাই অল কৰি ল'ব, যাতে মোৰ আহিবলগীয়া প্ৰতিটো ভিডিঅ'ৰ ইনফৰ্মেশ্যন আপোনালোকৰ ইনবক্সত প্ৰথমে পায়। থেংক ইউ।